আমাৰ উপায়ুক্ত মহোদয় নিৰ্দেশক্ৰমে আমি অহা মানে আমাৰ হস্পিটেলখনত অকণমান ৰিপেয়াৰিঙৰ কাম বাকী আছিলে, সেই ৰিপেয়াৰিঙৰ মেৰামতি কামখিনি আমাৰ দুদিনৰ ভিতৰত হৈ যাব। আমি অহা 30 তাৰিখ মানে শুক্ৰবাৰৰ পৰা আমি পেচেণ্ট ৰাখিম বুলি আশা কৰিছোঁ, আৰু সেইখিনি আমাৰ পূৰ্ণ প্ৰস্তুতি আছে। আমাৰ বাকী পেচেণ্টসকলৰ কাৰণে যি ব্যৱস্থা কৰিব লাগে আমি পূৰা সাজু কৰি থৈছোঁ, খালি আমাৰ ওপৰৰ যিখিনি ৰিপেয়াৰিং কামখিনি শেষ হ'লে আমি পজিটিভলি ফ্ৰাইডে মানে শুক্ৰবাৰৰ পৰা আমি মানে 30 তাৰিখৰ পৰা আমি পেচেণ্ট ৰাখিব পাৰিম। বেড কেপাচিটি আছে আমাৰ 17খন, আগতে আমাৰ মেল ফিমেল দুখিনি আছিলে, এতিয়া ওপৰ জিলা উপায়ুক্ত ছাৰে যিটো নিৰ্দেশ দিয়ে কিছুমানত মানে মেল ৰাখিছে, কিছুমানত ফিমেল ৰাখিছে। আমাক যদি মেল ৰাখিব দিলে মেল ৰাখিম আৰু ফিমেল ৰাখিব দিলে ফিমেল। আমি আমাৰ ফালৰ পৰা সম্পূৰ্ণ সাজু, আমাৰ ঘৰটো সাজু হৈ গ'লে আমি সম্পূৰ্ণ সাজু, আমাৰ ষ্টাফ সাজু, আমাৰ টীম সাজু, আমাৰ বস্তু সাজু, মেডিচিন সাজু, অক্সিজেন সাজু, গোটেইখিনি সাজু। প্ৰশাসনৰ তৎপৰতা, আমাৰ মাননীয় DC ছাৰৰ তৎপৰতাৰ ফলত আমাৰ এইখন লেঙেৰী মডেল হস্পিটেল প্ৰায় আমি ৰাইজৰ কাৰণে উলিয়াই দিবলৈ আমি সক্ষম হৈছোঁ। আমাৰ সম্পূৰ্ণ কামখিনি আগবাঢ়ি গৈছে। টয়লেটৰ যিখিনি সৰু সুৰা অকণমান ইছ্যু আছিলে এইখিনি আমাক ঠিক কৰা হৈছে এতিয়া, আৰু লগতে বেডবোৰ আপোনালোকে অকণমান চাবও পাৰিব, আমি সব ৰেডি কৰিছোঁ ধুনীয়াকৈ। আজি DC ছাৰে নিজেই আহি পৰ্যবেক্ষণ কৰি গৈছেহে, আৰু আমাৰ ইয়াতে সকলো এটা টীমো আমি ডেজিগনেট কৰি দিছোঁ, যিসকল ডক্টৰ বা হেল্থ ৱৰ্কাৰ টীমে ইয়াত মানে কামখিনি কৰিব পাৰিব। আমাৰ লগত SDMO আছে আৰু গোটেই হেল্থ টীমটো আছে। আজি আমি শুক্ৰবাৰে আমি টেণ্টেটিভ ডেট এটা লৈছোঁ, শুক্ৰবাৰলৈকে আমি সমস্ত প্ৰক্ৰিয়াটো আমাৰ ৰেডি হ'ব। আমাৰ ADC হেল্থ ছাৰ আৰু DC ছাৰৰ তৎপৰতাৰ কাৰণে এইখিনি সম্ভৱ হৈছে, আৰু আশা কৰোঁ ৰাইজৰ এই 70 বেডেড আমাৰ যিখন আমি লেঙেৰী মডেল হস্পিটেল আমি ক'ভিড পেচেণ্টৰ কাৰণে উলিয়াই দিবলৈ লৈছোঁ, তাৰ ফলত আমাৰ ক'ভিড ৰোগীসকলে যথেষ্ট সকাহ পাব। আৰু ইয়াতে আমি ভাবিছোঁ যে আমি যিখিনি মাইল্ড চিমটমেটিক পেচেণ্ট হ'ব, কাৰণ এনেইতো আমি ইয়াতে ডেডিকেটেড আমাৰ AMC আছে বা জকাই হস্পিটেল আছে, সেইবোৰলৈ আমাৰ নিবই যিখিনি বেছিকৈ চিমটম থকা লোক, কিন্তু তথাপি মাইল্ড যাৰ আছে সেইখিনি ক'ভিড কেয়াৰ চেণ্টাৰ হিচাপে আমি ইয়ালৈ আনিব পাৰিম।